গুৱাহাটীক বানমুক্ত কৰাৰ অদ্ভুত নমুনা এয়া। এয়া হৈছে ৰুক্মিণী গাঁৱক কৃত্ৰিম বানৰ পৰা মুক্তি দিবৰ কাৰণে চৰকাৰে লোৱা পদক্ষেপৰ যি নমুনা, সেই নমুনাৰ এটামাত্ৰ উদাহৰণ। ৱাটাৰ পাম্পেৰে মহাসাগৰ সিঁচিছে বিভাগীয় কৰ্তৃপক্ষই। আন এটা নমুনা এইটো। এইটো হৈছে আন এটা ৱাটাৰ পাম্প, এডাল পাইপেৰে, সৰু এডাল পাইপেৰে পানী নিষ্কাশনৰ ব্যৱস্থা কৰা হৈছে। পুৱাৰ পৰা ঘণ্টা ঘণ্টা ধৰি এই ধৰণে এই ৱাটাৰ পাম্পটো চলাই ৰখা হৈছে, কিন্তু তাৰ পাছতো ৰুক্মিণী গাঁৱত এতিয়ালৈকে কোনো ধৰণে পানী কম হোৱাৰ কোনো লক্ষণ দেখা পোৱা নাই। ৰাইজৰ অভিযোগ, ক'ৰ পানী কলৈ গৈছে নাজানে কৰ্তৃপক্ষ প্ৰশাসনে। সঠিক জেগাত সঠিকভাৱে বা পানী কোনফালৰ পৰা আহিছে এতিয়ালৈকে কোনো গমেই পোৱা নাই সিহঁতে। বছৰ বছৰ ধৰি ৰুক্মিণী গাঁৱত নিৰ্মাণ হৈ আছে নলা নৰ্দমা, মৰণ ফাণ্ডত পৰিণত হৈছে। অৱশেষত এই অদ্ভুত নমুনাৰ আশ্ৰয় বিভাগীয় কৰ্তৃপক্ষৰ। নিশাৰ এজাক বৰষুণ আৰু তাৰ পাছতেই মহাসাগৰত পৰিণত গুৱাহাটীৰ ৰুক্মিণী গাঁও। কৃত্ৰিম বান্দুথৰ নামত বিগত 3-4 বছৰে ৰুক্মিণী গাঁৱত অব্যাহত ৰাখিছে বিভিন্ন নিৰ্মাণ কাৰ্য। খৰালি দিনত বাট পথ বন্ধ কৰি নিৰ্মাণ কৰিছে ইটোৰ পাছত সিটো নলা নৰ্দমা, কিন্তু ব্যৰ্থ কোটি কোটি টকা ব্যয়েৰে হাতত লোৱা ৰুক্মিণী গাঁৱক বানমুক্ত কৰাৰ প্ৰকল্প। অৱশেষত অদ্ভুত নমুনাৰে ৰুক্মিণী গাঁৱক বানমুক্ত কৰাৰ চেষ্টা বিভাগীয় কৰ্তৃপক্ষৰ। পানীত ডুবি থকা ৰুক্মিণী গাঁৱত বানমুক্ত কৰিবৰ বাবে বিভাগীয় কৰ্তৃপক্ষই যি ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ আন এটা নমুনা এইটো। এইটো হৈছে আন এটা ৱাটাৰ পাম্প, এডাল পাইপেৰে, সৰু এডাল পাইপেৰে পানী নিষ্কাশনৰ ব্যৱস্থা কৰা হৈছে। পুৱাৰ পৰা ঘণ্টা ঘণ্টা ধৰি এই ধৰণে এই ৱাটাৰ পাম্পটো চলাই ৰখা হৈছে, কিন্তু তাৰ পাছতো ৰুক্মিণী গাঁৱত এতিয়ালৈকে কোনো ধৰণে পানী কম হোৱাৰ কোনো লক্ষণ দেখা পোৱা নাই। পুৱাৰ পৰা এতিয়ালৈকে ৰুক্মিণী গাঁৱত একেই হাৰত একেই পৰিমাণত জলমগ্ন হৈ আছে। ৰুক্মিণী গাঁৱত যি সময়ত ইটোৰ পিছত সিটো নৰ্দমা নিৰ্মাণ কৰি চৰকাৰে বিগত 3 বছৰে নৰ্দমা নিৰ্মাণ কৰি ৰাস্তা ঘাট খান্দি কৃত্ৰিম বানৰ পৰা মুক্তি দিয়াৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছিল, কিন্তু কোনো পদক্ষেপ এতিয়ালৈকে ফলপ্ৰসূ হোৱা নাই। কোনো পদক্ষেপে ৰুক্মিণী গাঁৱক এতিয়ালৈকে বানমুক্ত কৰি তুলিব পৰা নাই। আৰু বাৰিষা যেতিয়া এজাক বৰষুণত ৰুক্মিণী গাঁও মহাসাগৰত পৰিণত হয়, তেতিয়া প্ৰশাসনে বা বিভাগীয় কৰ্তৃপক্ষই এই ধৰণে ৰুক্মিণী গাঁৱৰ কেইটামান নিৰ্দিষ্ট স্থানত কেইটামান ৱাটাৰ পাম্প স্থাপন কৰি ঘণ্টা ঘণ্টা ধৰি সেই ৱাটাৰ পাম্পকেইটা লগাই থৈ সেই ৱাটাৰ পাম্পকেইটাৰ জৰিয়তে পানী নিষ্কাশনৰ ব্যৱস্থা কৰে, কিন্তু এই ৱাটাৰ পাম্পকেইটা ঘণ্টা ঘণ্টা ধৰি লগাই থোৱাৰ পাছতো, পানী নিষ্কাশন কৰি থকাৰ পাছতো এতিয়ালৈকে, এতিয়া প্ৰায় বিয়লি 2 বাজিবৰ হ'ল, এতিয়ালৈকে কিন্তু ৰুক্মিণী গাঁৱত পানী হ্ৰাস পোৱাৰ কোনো ধৰণৰ লক্ষণ দেখা নাই। নিশাৰ এজাক বৰষুণৰ পাছত বৃহস্পতিবাৰে দিনটোৰ বাবে জলমগ্ন হৈ ৰ'ল ৰুক্মিণী গাঁও। বন্ধ হৈ পৰিল যাতায়াত ব্যৱস্থা, বন্ধ হৈ পৰিল স্থানীয় দোকান পোহাৰ। কথাৰ পৰিৱৰ্তে ৰুক্মিণী গাঁওক কামেৰে বানমুক্ত কৰাৰ দাবীত প্ৰতিবাদ কৰিবলৈ ওলাই আহিল স্থানীয় ৰাইজ, আৰু তাৰ মাজতেই মহাসাগৰ সদৃশ ৰুক্মিণী গাঁওক বানমুক্ত কৰিবলৈ এই অদ্ভুত কৌশল হাতত ল'লে বিভাগীয় কৰ্তৃপক্ষই। কৃত্ৰিম বানত ডুবি থকা ৰুক্মিণী গাঁৱৰ পানী নিষ্কাশন কৰিবলৈ কৰ্তৃপক্ষই আশ্ৰয় ল'লে 2টা ৱাটাৰ পাম্পৰ। আমি ইতিমধ্যে আপোনালোকক দেখালোঁ যে ৰুক্মিণী গাঁও এজাক বৰষুণৰ পাছত কিদৰে মহাসাগৰত পৰিণত হৈছে, আৰু সেই ৰুক্মিণী গাঁৱক কৃত্ৰিম বানপানীৰ পৰা পৰিত্ৰাণ দিবৰ বাবে বিভাগীয় কৰ্তৃপক্ষই যি পদক্ষেপ গ্ৰহণ কৰিছে তাৰ এটা নমুনা আমি আপোনালোকক দেখুৱাম। এয়া হৈছে ৰুক্মিণী গাঁৱক কৃত্ৰিম বানৰ পৰা পৰিত্ৰাণ দিয়াৰ বাবে বিভাগীয় কৰ্তৃপক্ষই গ্ৰহণ কৰা এটা নমুনা। মাত্ৰ 2ডাল সৰু সৰু পাইপেৰে ৱাটাৰ পাম্প স্থাপন কৰি মহাসাগৰত পৰিণত হোৱাৰ ৰুক্মিণী গাঁৱৰ পৰা পানী নিষ্কাশনৰ ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে। এয়া হৈছে ৰুক্মিণী গাঁৱক কৃত্ৰিম বানৰ পৰা মুক্তি দিবৰ কাৰণে চৰকাৰে লোৱা পদক্ষেপৰ যি নমুনা, সেই নমুনাৰ এটামাত্ৰ উদাহৰণ। যি সময়ত ৰুক্মিণী গাঁৱত কৃত্ৰিম বান সমস্যা সমাধানৰ বাবে বিগত 3-4 বছৰ ধৰি ইটোৰ পিছত সিটো নলা নৰ্দমা খন্দা হৈছে, ৰাজপথৰ কাষৰ পদপথসমূহ প্ৰত্যেক বছৰে খান্দি থকা হৈছে, বিগত 3-4 বছৰ ধৰি ৰুক্মিণী গাঁৱৰ
রুকমিনী গাঁৱৰ বাট পথ বন্ধ কৰি বিভাগীয় কৰ্তৃপক্ষই খণ্ডন চলাই আছে, নিৰ্মাণ কাৰ্য চলাই আছে। আৰু সেই কাৰ্যাৱলীৰ পৰা, সেই খনন কাৰ্যৰ পৰা, সেই পদক্ষেপৰ পৰা কোনো ধৰণৰ সুফল নোপোৱাৰ পাছত যি সময়ত পুনৰ ৰুক্মিণী গাঁৱত এই ধৰণে কৃত্ৰিম বানৰ সৃষ্টি হ'ল, তাৰ পাছত প্ৰশাসনে বা বিভাগীয় কৰ্তৃপক্ষই ৰুক্মিণী গাঁৱক বানমুক্ত কৰাৰ বাবে দুডাল সৰু সৰু পাইপেৰে এইদৰে বানমুক্ত কৰাৰ চেষ্টা চলাইছে। আৰু এয়া হৈছে চৰকাৰৰ যি বান সমস্যা সমাধানৰ যি নমুনা, সেই নমুনাৰ এটামাত্ৰ উদাহৰণ। আনফালে স্থানীয় লোকৰ দাবী, কোৰ পানী কলৈ গৈছে নাজানে বিভাগীয় কৰ্তৃপক্ষই, ৰুক্মিণী গাঁৱক বানমুক্ত কৰাৰ এয়া বৃথা চেষ্টাহে। কোৱে নাই, একো সমস্যাই নাই, কোনো মন্ত্ৰী বিধায়ক অফিচাৰবিলাকৰ একো কাম নাই, একে বেকাৰ থলবন্দী গৈছে আৰু পইচা খৰদাণ্ডা, পইচা লৈছে আপুনি চুপচাপ বহি আছে আৰু বেলেগ একো নাই। তাৰমানে পানীটো অহালৈকে চাই থাকে আৰু পানীটো আহিলে তেওঁলোকে কাম চুৰু কৰে, তাৰমানে ডাবুল লছ। তাৰমানে চৰকাৰক দাবৰ কাৰণে এইবিলাক এটা অভিসন্ধি ৰচনা কৰি আছে, একো লাভ নাই। এইবিলাক যে আজি তিনি চাৰি বছৰ এই ৰুক্মিণী গাঁও ৰুক্মিণী নগৰৰ কিমান অসুবিধা হৈছে, মানুহবিলাকৰ ব্যৱসায় বাণিজ্য একো নাই, মানুহবিলাক ৰুমৰ পৰা ঘৰৰ পৰা ওলব পৰা নাই, এইবিলাক কিন্তু কাণসাৰ নাই একো। এনেই কিন্তু ডাঙৰ ডাঙৰ লেকচাৰ দিব, আহি ডাঙৰ ডাঙৰ কথা ক'ব, সেইটোতে সমাপ্ত। এইখিনি ৰাজধানী এৰিয়া চাওক, কেই মিটাৰ হয়, পাঁচশ মিটাৰ এইখিনি এৰিয়া ৰাজধানীৰ লগতেই এই ৰাস্তাটো হ'ব লাগে আচলতে। আজি তিন বছৰতো ইয়াত খেদাব নালাগে, এনেকৈ যদি টাইম পাছ কৰে বাকী ৰাস্তাবিলাক কেতিয়া কৰিব? আৰু চৰকাৰে কৈছে উন্নয়নৰ কথা, এই উন্নয়ন নহয়, এই অধোন্নতি কৈছে। এইখন চৰকাৰে অধোন্নতিৰ বাহিৰে একো কৰিব পৰা নাই, সমাজৰ ক্ষতিহে কৰিছে, সমাজৰ উপকাৰ হোৱা নাই। একে সময়তে ৰুক্মিণী গাঁৱক দীৰ্ঘদিনে বানৰ কবলৰ পৰা মুক্তি দিব নোৱাৰা কাৰ্যক লৈ ক্ষোভিত স্থানীয় ৰাইজ। ইয়াতে মানুহ পৰিছেও, আগতে চাইকেলেৰে পৰিছে, খোজকাঢ়ি যাওঁতে মানুহ পৰিছে। ইয়াতে বৰ্তমান অসুবিধা হৈ আছে, স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীবিলাক বা ল'ৰা ছোৱালীবিলাক মানুহে কোলাত তুলি তুলি নিব লগা হৈছে। এই ৰাবাৰ বৰ্ডখন দিছে অলপ সময়ৰ কাৰণে, আৰু এতিয়া আপোনালোকে দেখাবই পাৰে লৈ গ'ল, ব্যৱস্থা কৰিছে, পাম্প ৱাটাৰ পাম্প লগাইছে দেখাত, কিন্তু ফলপ্ৰসূ হোৱা নাই। সেইটো সঠিক জেগাত সঠিকভাৱে বা পানী কোনফালৰ পৰা আহিছে এতিয়ালৈকে কোনো গমে পোৱা নাই সিহঁতে। তেওঁলোকে পৌৰনিগমৰ মানুহে যি ব্যৱস্থা কৰি আছে যদিও সঠিক জেগাত বস্তুটো মানে পেলাব পৰা নাই। মই তাকে কৈছোঁ, যদি কিবা নাজানে বা বাহিৰত শিকিবলগীয়া আছে সেইবিলাক শিকি আহি ইয়াতে পদক্ষেপ গ্ৰহণ কৰিব লাগে, সেইটোৱে বিচাৰিছোঁ। তিনি চাৰি বছৰ হ'ল, একেই সমস্যা সদায় সঁচা ছবি, ৰুক্মিণী গাঁৱৰ এখন সঁচা ছবি, প্ৰকৃত ছবি, ইয়াত কোনো নতুনকৈ ক'বলগীয়া নাই, কিন্তু সমাধান বৰ্তমান নাই। কথা ক'লে নহ'ব, কামেৰে আমাক লাগে, সেইটোৱে বিচাৰিছোঁ আমি।